Hello everyone, welcome back to my channel RMBEDUTECH. Hope apnalokokole bhale ase aro preparation bilak khub sundor bhabe kori ase. Je okol byakti Assam Direct recruitmentor pratham project to clear korim boli habise teoloke skill testor bhabe preparation kori thakok. Moi already duta video disu ki ki poribo lage keneke poribo lage aro ei video ti arambho kora agote moi apnalokok eta kotha janabo bisaru je okol byakti APSC bhabe preparation kori ase prelims or bhabe. মই ভাবিছোঁ যে তেওঁলোকৰ কাৰণে একদম এপিএসসি আৰম্ভণিৰ পৰা এতিয়ালৈকে যিমান কুৱেশ্যনছ আছে উইথ এক্সপ্লেনেশ্যন মই আপোনালোকৰ ওচৰলৈ কুৱেশ্যনছ এণ্ড আনচাৰ্ছ মানে চল্ভ কৰি দিম সো আপোনালোকে যদি সন্মত হয় তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট দিব যিসকল ব্যক্তিক লাগে একদম আৰম্ভণিৰ পৰা শেষলৈকে সো দেট আপোনালোকে বেছি কষ্ট কৰিব নালাগে সো যিমান কুৱেশ্যনছ আহে সেইখিনি মই কৰিম বুলি ভাবিছোঁ আৰু এতিয়া কথা হ'ল আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ ৰিজাল্ট কেতিয়া দিব মোৰ বহুতো ছাবস্ক্ৰাইবাৰে মোক বাৰ বাৰ সুধি আছে চাওক যিকোনো ব্যক্তিয়ে যা তা কৈ আছে যে ইউটিউবাৰবিলাকো কৈ আছে বা চেনেলবিলাকো কৈ আছে ময়ো কৈছিলোঁ যে 9 তাৰিখে দিব কিন্তু যিহেতু অফিচিয়েল ন'টিফিকেশ্যন নাই চ' আপোনালোকে এইবিলাক বিশ্বাস নকৰিব অলপ দিন ধৈৰ্য ইমান দিন ধৈৰ্য ধৰিলে আৰু অক্টোবৰ মাহটো ধৈৰ্য ধৰক মোৰ এজন লগৰ সেৱা বোৰ্ডত কাম কৰে মই তেওঁক আন অফিচিয়েলি এন এছ এছ এটা ৰিকুৱেষ্ট কৰিছিলোঁ যে কিবা গম পায় নেকি তেওঁ যে কেতিয়া ৰিজাল্ট দিব কি কথা তেতিয়া তেওঁ মোক ক'লে যে অফিচিয়েলি কোনো ডেট এতিয়ালৈকে ওলোৱা নাই বাট 95% বা 99% চান্সেছ আছে যে অক্টোবৰ মাহতে দিব কাৰণ অলৰেডি ৰিজাল্টৰ প্ৰস্তুতি হৈ গৈছে চ' আপোনালোকে ইমান দিন ধৈৰ্য ধৰিলে যেতিয়া অক্টোবৰ মাহটো কাইণ্ডলি অলপ ধৈৰ্য ধৰক এণ্ড থেংক ইউ চ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ'